হ্যালো ভাই বনি গল কি খবর আপনালোকৰ খবৰ নিশ্চয় ভাল স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল আকুমুন ভাই যোৱা কালি আমাৰ ইয়াৰে লড়া এটাই ভাল ৰিজাল্ট কৰিছে এইচএছৰ ভাল ৰিজাল্ট কৰিছে আৰু খবৰ লৈ আহো আলোক তেনেলে ভিডিওটো মই আৰম্ভ কৰো এইচএস বিদ্যাপীঠৰ পৰাই যোৱাকালি অবিনাশ ৰয়ে 464 মাৰ্ক লৈ ডিষ্টিংচন পায় আৰু কলেজখনলৈ সুনাম কঢ়িয়াই আনে এতিয়া আমি অবিনাশৰ লগত কথা পাতিম আৰু আপোনালোককো জনাই দিম গতিকে তেখেতক মোৰ তৰফৰ তাত ধন্যবাদ জ্ঞাপন কৰাৰ কাৰণে আহিলোঁ আৰু তোমাৰ নামটো কৈ দিয়া মোৰ নাম শ্ৰী অবিনাশ ৰয় আছো তুমি কিমান পাৰ্চেণ্টেজ পাইছা মই 92.8% খুবেই ভাল লগা তোমাৰ ভৱিষ্যতত কি হোৱাৰ সপোন আছে মোৰ এগৰাকী সু শিক্ষক হোৱাৰ সপোন আছে সু চিকিৎসক হোৱাৰ চিকিৎসক নহয় শিক্ষক সু শিক্ষক হোৱাৰ মানে ইচ্ছা আছে তাৰপিছত এতিয়া তুমি ক'ত এডমিশ্যন ল'বা নেক্সট মই পত্ৰদেৱ তাতে ল'ম বুলি পত্ৰদেৱ ইউনিভাৰ্চিটিত এডমিশ্যন ল'বা তুমি তাৰপিছত মেজৰ কিহত ল'বা তুমি মেজৰ মই এডুকেশ্যনত ল'ম বুলি মেজৰ এডুকেশ্যনত ল'ম বুলি আছা তুমি যিহেতুকে যোৱাকালি এটা তুমি মানে ভাল ফল প্ৰদৰ্শন কৰিলা আমাৰ বাবে ভাল বুলি ক'ব লাগিব আমি হয় তাৰপিছত তোমাৰ এই ক্ষেত্ৰত তুমি কাক ধন্যবাদ দিবা তোমাৰ মা দেউতা তোমাৰ শিক্ষাগুৰু নে তোমাৰ ফ্ৰেণ্ডছ সকলোৰে অৱদান আছে অলপ অলপকৈ অৰিহণা আছে ছাৰ বাইদেউসকলৰ অৰিহণা আছে মোৰ অৰিহণা আছে আচ্ছা মা দেউতাৰ অৰিহণা আছে সকলোৰে প্ৰচেষ্টাৰে মই এই ৰিজাল্টটো কৰি ফলাফলটো কৰিবলৈ সক্ষম হৈছোঁ গতিকে সকলোৰে অৱদানতে মই এই ৰিজাল্টটো কৰিবলৈ সক্ষম হৈছোঁ মোৰ কেৱল নিজৰে ইয়াত অৱদান নাই সকলোৰে অৱদানতে মই কৰিবলৈ সক্ষম হৈছোঁ এই ৰিজাল্টটো আচ্ছা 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 ঠিক আছে থেংক ইউ মই অবিনাশৰ মাৰ্কশ্বিটখন আপোনালোকক দেখুৱাই দিম দেখিছেনে আপোনালোকে এডুকেশ্যনত 97 জিঅ'গ্ৰাফীত 95 লজিক এণ্ড ফিলছফিত 96 এতিয়া তোমাৰ এড্ৰেছটো মোৰ নাম জনাবা পদুমি ৰয় আৰু মোৰ দেউতাৰ নাম শ্ৰী সুবোধ ৰয় আৰু মই পাটাচাৰগুচি বিদ্যাপীঠৰ ছাত্ৰ হয় আৰু মোৰ আচল ঘৰ হয় বৰহাদিয়াৰী ভকতপাৰাচপা বুলি কয় সেইখিনি জেগা আৰু তাত তাৰে মই বাসিন্দা হয় ঠিক আছে থেংক ইউ ভিডিঅ'টোৰ শেষত এটা কথা কওঁ যিসকলে ভবা ধৰণে ফলাফল পোৱা নাই তেখেতসকলকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিসকলে ভাল ফল কৰিছে তেখেতক ধন্যবাদ জ্ঞাপন কৰিবই লাগিব আৰু যিসকলে থাৰ্ড ডিভিজন পাইছে তেখেতসকলেও ধন্যবাদ জ্ঞাপন কৰিব লাগিব আৰু থাৰ্ড ডিভিজন পোৱাসকলে আমাৰ মাজত থাকিব আৰু যিসকলে ভাল ফলাফল কৰে আহোঁতে বেলেগ বেলেগ লাইনত গুচিয়ে যাব গতিকে সদ এশত যিসকলে মানে এইবাৰ এইচএছ ফাইনেল দিছিল গোটেইকেইজনকে মোৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ থেংক ইউ ভিডিঅ'টো চাই যদি কিবা এটা ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম আজিলৈ সামৰিছোঁ বাই বাই